আপুনি বাৰু ফ্ৰীতে পইচা ঘটিব বিচাৰে নেকি? যদি বিচাৰে তেনেহ'লে মই আপোনাক কথা দিছোঁ, এই ভিডিঅ'টো যদি আপুনি ষ্টেপ বাই ষ্টেপকৈ ফ'ল' কৰে তেনেহ'লে আপুনি জানিব এটা নতুন টেকনিক যাৰ জৰিয়তে আপুনি ফ্ৰীতে পইচা ঘটিব পাৰিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাই থাকিবলৈ হ'লে আপুনি এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব। চ' ফ্ৰেণ্ডছ, আহক আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। Alright friends, মই চেম কলিতা আমাৰ চেনেল অসম টেক টিভিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' ফ্ৰেণ্ডছ, আজি মই এটা এপৰ বিষয়ে ক'ম যাৰ জৰিয়তে আপুনি এটা ভাল ইনকাম কৰিব পাৰে। এই লকডাউনৰ সময়ত আপুনি যদি 100 টকা এটা ইনকাম কৰে সেইটো বহুত, কিন্তু আপুনি 100 টকাতকৈ বেছি ইনকাম কৰিব সেইটো মই আপোনাক কথা দিছোঁ। গতিকে ফ্ৰেণ্ডছ, এই ভিডিঅ'টো আপুনি ষ্টেপ বাই ষ্টেপকৈ ফ'ল' কৰিব, আদাৰৱাইজ আপুনি অলপো ইনকাম কৰিব নোৱাৰিব। আজি যোনটো এপৰ বিষয়ে মই ক'বলৈ ওলাইছোঁ সেই এপটোৰ নাম হৈছে গ্ৰ' এপ। গ্ৰ' এপৰ নাম শুনি কোনো এতিয়া প্লে ষ্ট'ৰলৈ দৌৰ নামাৰিব আৰু ইনষ্টল নকৰিবগৈ, কাৰণ তেনেকৈ যদি কৰে আপুনি চাইন আপ বনাছ নাপাব। কিন্তু পাবলৈ হ'লে কি কৰিব লাগিব? পাবলৈ হ'লে আপুনি ডেছক্ৰিপশ্যনত থকা এটা লিংক আছে, সেই লিংকটো ক্লিক কৰিলে আপুনি প্লে ষ্ট'ৰ অ'পেন হ'ব। আপুনি তাৰপিছত গ্ৰ' এপটো ইনষ্টল কৰিব লাগিব। গ্ৰ' এপটো ইনষ্টল কৰাৰ পিছত তাত যেতিয়া আপুনি একাউণ্ট খুলিব তেনেহ'লে চাইন আপ বনাছ হিচাপে আপুনি পাব 100 টকা। 100 টকা পোৱাৰ পিছত 100 টকাটো এনাফ নহয়। তেতিয়া আপুনি মোক সুধিব যে এইটোৱে 100 টকাই হৈ গ'ল নেকি? মই কৈছোঁ নহয়, আপুনি ইয়াতকৈ বেছি ইনকাম কৰিব পাৰিব। কিন্তু কেনেকৈ? আপুনি প্ৰথমতে গ্ৰ' এপটো আপুনি এটা একাউণ্ট খুলিব লাগিব। একাউণ্ট খোলাৰ পিছত আপুনি 100 টকা পালে। 100 টকা পোৱাৰ পিছত আপুনি ধৰি লওক আজিকালি ঘৰতে 2-3টা মোবাইল থাকেই। 2-3টা মোবাইলত আপুনি 3টা একাউণ্ট খুলিলে 300 টকা আহি গ'ল। আপোনাৰ শ্বেয়াৰ কৰি দিয়াৰ লগে লগে কি হ'ল, আপোনাৰ যদি ঘৰতে যদি খুলিছে, ধৰি লওক আপুনি শ্বেয়াৰ কৰিলে 3টা মোবাইলত, তো সেইফালে 300 টকা সোমালে আৰু লগতে আপুনিও পাব 300 টকা। মানে বুজি পাইছে নাই কেছটো? আপুনি যাক শ্বেয়াৰ কৰিব সিও পাব 100 টকা আৰু আপুনিও পাব 100 টকা। ঠিক তেনেধৰণে আপুনি ঘৰতে ধৰি লওক যদি 3টা মোবাইল আছে, তো 3টা মোবাইলত শ্বেয়াৰ কৰিলে 300 টকা আহিয়ে গ'ল। আৰু এইফালে চাইন আপ বনাছ 100 টকা, 700 টকা। আৰু ধৰি লওক আপুনি যেনেকৈ 10টা মোবাইলত আপুনি যদি শ্বেয়াৰ কৰি দিয়ে, আপুনি 10টা মোবাইলত 100 টকাকৈ 1000 টকাটো তেনেকৈ আহি গ'ল। মই যে এটা জাষ্ট চিম্পল ৰেচিঅ' দিছোঁ যে 10টা মোবাইল আপুনি 20টা, 30টা, 50টা আপুনি যিমান পাৰে সিমান শ্বেয়াৰ কৰক, সিমান একাউণ্ট খোলক আৰু সিমানে আৰ্নিং কৰক। কিন্তু ইয়াত এটা প্ৰব্লেম হ'ব পাৰে। আপুনি ধৰি লওক কাৰোবাক শ্বেয়াৰ কৰি দিলে, শ্বেয়াৰ কৰি দিয়াৰ পিছত কোনোবা হয়তো একাউণ্টটো খুলিব নাজানিব পাৰে। আৰু সেইবাবে মই আজি এই ভিডিঅ'টোতে কভাৰ কৰিম যাতে একাউণ্টটো আপুনি কেনেকৈ খুলিব, এপটো ইনষ্টল কৰাৰ পিছত আপুনি একাউণ্টটো কেনেকৈ খুলিব প্ৰথমবাৰ। গতিকে আহক আমি আমাৰ ফোন স্ক্ৰীণত যাওঁ আৰু মই আপোনাক দেখুৱাওঁ যে একাউণ্টটো কেনেকৈ খুলিব লাগে। ডেছক্ৰিপশ্যনত থকা লিংকটো ক্লিক কৰাৰ পিছত আপোনাৰ প্লে ষ্ট'ৰ অ'পেন হ'ব। প্লে ষ্ট'ৰৰ পৰা আপুনি এপটো ইনষ্টল কৰি অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত আপুনি প্ৰথমতে এনেকৈ দেখিবলৈ পাব। তাৰপিছত আপুনি কণ্টিনিউ উইথ গুগলত ক্লিক কৰিব। কণ্টিনিউ উইথ গুগলত ক্লিক কৰাৰ পিছত আপোনাৰ জিমেইলটো দেখি পাব। সেই জিমেইলটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাক আপোনাৰ ফোন নম্বৰটো সুধিব। আপুনি আপোনাৰ ফোন নম্বৰটো টাইপ কৰি চেণ্ড অ'টিপিত ক্লিক কৰি দিব। চেণ্ড অ'টিপিত ক্লিক কৰাৰ পিছত আপোনাৰ অ'টিপি এটা আহিব। সেই অ'টিপিটো আপুনি ভৰাই তাৰপিছত আপুনি ভেৰিফাই অপশ্যনত ক্লিক কৰিব। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ পিছত যেতিয়া আপোনাৰ অ'টিপি ভেৰিফাই হৈ যাব, তাৰপিছত আপোনাক পান নম্বৰটো সুধিব। আপুনি আপোনাৰ পান নম্বৰটো টাইপ কৰি পিনি ক্ৰিয়েট একাউণ্টত ক্লিক কৰিব। ক্ৰিয়েট একাউণ্টত ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাব আপুনি জেণ্ডাৰটো আপোনাৰ টাইপ কৰিব লাগিব, চিলেক্ট কৰিব লাগিব। আপুনি আপোনাৰ জেণ্ডাৰ মেল নে ফিমেল, সেইমতে আপুনি মেল ফিমেল আদাৰ যিয়ে হয় তেনেকৈ আপুনি চিলেক্ট কৰি দিব। চিলেক্ট কৰি দিয়াৰ পিছত আপোনাক সুধিব মেৰিটেল ষ্টেটাছ, ছিংগল নে আপুনি মেৰিড। তাৰপিছত সুধিব আপোনাৰ ইনকাম আপোনাৰ কিমান হয়। ধৰি লওক 1 লাখতকৈ যদি কম হয় আপ টু 1 লাখ, আৰু যদি নহয় তেনেহ'লে যদি বেছি হয় তেনেহ'লে আপুনি সেইমতে চিলেক্ট কৰিব। তাৰপিছত আহিব অকুপেশ্যন হিচাপে আপুনি ষ্টুডেণ্ট হয় নে আপুনি ৰিটায়াৰ্ড হয় নে ফাৰ্মাৰ হয় নে ছেল্ফ এমপ্লয়ড হয়, সেইমতে আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনাক সুধিব ট্ৰেডিং এক্সপিৰিয়েঞ্চ, আপোনাৰ ট্ৰেডিঙৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে নাই। যদি নাই তেনেহ'লে ন' এক্সপিৰিয়েঞ্চ, যদি আছে 1 year 2 year যিমান আছে সেইমতে আপুনি চিলেক্ট কৰিব। তাৰপিছত আহিব আপোনাৰ KYC। KYCৰ প্ৰথম অপশ্যনটো আছে আপোনাৰ মাদাৰ নেম, তাৰপিছত ছেকেণ্ড অপশ্যনটো আছে ফাদাৰ নেম, মানে আপোনাৰ মাৰ নাম আৰু আপোনাৰ দেউতাৰ নাম, সেইটো আপুনি টাইপ কৰি পিনি আপুনি নেক্সটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাক সুধিব নমিনি। আপুনি যদি কাৰোবাক নমিনি ৰাখিব বিচাৰিছে এই একাউণ্টটোত তেনেহ'লে আপুনি ন'য়ে ৰাখিব, একো চেঞ্জ নকৰিব, নেক্সটত ক্লিক কৰি দিব। আৰু যদি কাৰোবাক ৰাখিব বিচাৰিছে তেনেহ'লে আপুনি সেই অপশ্যনটো য়েছ কৰি দিব, ন'টো। আৰু তাৰপিছত আপোনাক সুধিব যে চিলেক্ট ৰিলেশ্যন। প্ৰথম অপশ্যনটো হৈছে চিলেক্ট ৰিলেশ্যন আপোনাৰ নমিনিৰ লগত আপোনাৰ কি সম্বন্ধ, ৱাইফ, হাজবেণ্ড, ডটাৰ, চন, আপোনাৰ যিয়ে হয় সেইটো আপুনি চিলেক্ট কৰি পিনি তাৰপিছত আপুনি আপোনাৰ নমিনিৰ নাম আৰু নমিনিৰ ডেট অফ বাৰ্থ সেইকেইটা আপুনি টাইপ কৰি দিব। টাইপ কৰাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনাক আপোনাৰ বেংকটো চিলেক্ট কৰিব দিব আৰু আপোনাৰ একাউণ্ট নম্বৰটো টাইপ কৰিব দিব। সেইকেইটা আপুনি টাইপ কৰি ল'ব। মই ইয়াত দেখুওৱা নাই ভিডিঅ'টোত যিহেতু প্ৰাইভেচিৰ কাৰণে। তাৰপিছত এইখন আপুনি ইণ্টাৰফেচ দেখিবলৈ পাব। তাৰপিছত আপোনাক দেখিবলৈ পাব 3টা অপশ্যন। প্ৰথমটো হৈছে কেঞ্চেল চেক, ছেকেণ্ডটো হৈছে ফ্ৰণ্ট পেজ অফ পাছবুক, আৰু 3 নম্বৰটো হৈছে বেংক ষ্টেটমেণ্ট। আপুনি ধৰি লওক আপুনি 2 নম্বৰ অপশ্যনটো দিব পাৰে। যদি আপোনাৰ ইণ্টাৰনেট বেংকিং আছে তেনেহ'লে আপুনি 3 নম্বৰ অপশ্যনটো চিলেক্ট কৰিব। মই 3 নম্বৰ অপশ্যনটো দিছোঁ কাৰণ মোৰ বেংক ষ্টেটমেণ্ট অনলাইন বেংক ষ্টেটমেণ্ট আছে, গতিকে মই সেইটো স্ক্ৰীনশ্বট মাৰি দি দিছিলোঁ।
কিন্তু আপুনি ধৰি লওক আপোনাৰ যদি অফলাইন হয় তেনেহ'লে আপুনি ফ্ৰণ্ট পেজ অফ পাছবুকৰ ফ্ৰণ্ট পেজটো ফটো মাৰি পিনি পঠিয়াই দিব 2 নম্বৰ অপশ্যনটো চিলেক্ট কৰি তাৰপিছত আহিলে আপোনাৰ KYC ভেৰিফিকেশ্যন কৰিবলৈ আপুনি তলত ক্লিক কৰিব প্ৰচিড ফৰ KYC তাৰপিছত আপুনি অথেণ্টিকেট আধাৰত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি আপোনাক আধাৰ নম্বৰটো আপুনি টাইপ কৰিব লাগিব আধাৰ নম্বৰটো টাইপ কৰি আপুনি চেণ্ড OTP ক্লিক কৰি দিব তাৰপিছত আপোনালৈ এটা OTP আহিব সেই OTPটো আপুনি টাইপ কৰি দিব OTPটো টাইপ কৰাৰ পিছত আপুনি কণ্টিনিউ বাটনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ যিখিনি ডকুমেণ্টছ আছে মোৰ পান কাৰ্ডখন নাছিলে সেইবাবে মোৰ পান কাৰ্ডখন ফেটছ হৈছে মানে ডিজি লকাৰৰ পৰা কানেক্ট হৈছে আৰু তাৰপিছত মোৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ডখন মোৰ ভেৰিফাইড কমপ্লিট হৈ গৈছে আৰু সেইকাৰণে মোৰ একাউণ্টটো এনেকৈ খোল খাই গ'ল খোল খাই যোৱাৰ পিছত তাৰপিছত আহিব আধাৰ ই-চাইন ই-চাইন মানে হৈছে ধৰি লওক আপুনি যেতিয়া বেংকত যায় আপোনাক এখন ফৰ্ম দিয়ে ফিল আপ কৰিবলৈ যাতে আপুনি এটা একাউণ্ট খোলে তেনেধৰণে ইয়াৰ যোনটো একাউণ্ট খুলিব তাৰ কাৰণে আপুনি ছিগনেচাৰ মাৰিব লাগিব আৰু ছিগনেচাৰটো কেনেকৈ কৰিব আপুনি ইলেক্ট্ৰনিক ছিগনেচাৰ যাৰ মানে হৈছে ই-চাইন গতিকে আপুনি ই-চাইন কৰিবলৈ হ'লে প্ৰচিড টু আধাৰ ই-চাইন তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত আপুনি দেখিবলৈ পাব একাউণ্টৰ অপেনিং ফৰ্মখন আৰু সেইখন ফৰ্মখন আপুনি অফলাইনো কৰিব পাৰে সেই ফৰ্মখন যদি ডাউনলোড কৰি পিনি আপুনি প্ৰিণ্ট আউট উলিয়াই তাৰপিছত চহী কৰি পিনি আপুনি কি কৰিব ডাকঘৰত থৈ দি সেই ফৰ্মখন পঠিয়াই দিব লাগিব কিন্তু সেইটো কৰিলে কি হয় লেট হয় সেইটো কাৰণে আপুনি ই-চাইন কৰিব যাতে আপোনাৰ কামটো সোনকালে হয় তাৰপিছত আপুনি দেখিবলৈ পাব একাউণ্ট অপেনিং ফৰ্ম তাৰপিছত তলত দেখিবলৈ পাব আপুনি চাইন নাও বাটনটো তো তাত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাক আপোনাৰ আধাৰ নম্বৰটো বিচাৰিব আপুনি আপোনাৰ আধাৰ নম্বৰটো টাইপ কৰি পিনি চেণ্ড OTP ক্লিক কৰি দিব আৰু চেণ্ড OTP ক্লিক কৰাৰ পিছত আপোনাৰ OTP আহিব OTPটো আপুনি টাইপ কৰি পিনি অ'কে বা ডান বাটনত ক্লিক কৰি দিব তাৰপিছত কি হ'ব আপোনাৰ OTP যদি ভেৰিফাই হৈ যায় তেনেহ'লে আপুনি দেখিবলৈ পাব এনেকৈ চাইন ছাকচেছফুলি তাৰমানে আপোনাৰ একাউণ্ট জেনেৰেট হৈ গৈছে একাউণ্টটো জেনেৰেট হৈ যোৱাৰ পিছত আপোনাৰ কি হ'ব আপোনাৰ অলপ টাইমৰ পিছত আপোনাৰ ডকুমেণ্টছখিনি এবাৰ সিহঁতৰ যোনবিলাক এজেণ্ট থাকে সিহঁতি ভেৰিফাই কৰিব যে আপুনি শুদ্ধ ডকুমেণ্টছখিনি দিছে নে নাই সেইখিনি চোৱাৰ পিছত আপোনাৰ একাউণ্টটো ভেৰিফাই কৰি দিব আৰু ভেৰিফাই কৰি দিয়াৰ পিছত ইয়াত আপুনি জিৰ' যোনটো হৈ আছে তাত আপুনি 100 ৰুপিজ দেখিবলৈ পাব এই 100 ৰুপিজটোৰ আপুনি কি কৰিব এই 100 ৰুপিজটোত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ পাইছে উইথড্ৰ বাটনটো এই উইথড্ৰ বাটনটো আপুনি যেতিয়া ক্লিক কৰিব তেনেহ'লে আপুনি যোনটো একাউণ্ট নম্বৰ দিছিলে সেই একাউণ্ট নম্বৰটোত আপুনি 100 ৰুপিজটো উইথড্ৰ কৰি ল'ব পাৰিব গতিকে ফ্ৰেণ্ডছ আপোনাৰ যদি এনেকুৱা ভিডিঅ'বিলাক চাবলৈ মন আছে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টা লাইক কৰি দিব চ' ফ্ৰেণ্ডছ আশা কৰোঁ পুনৰ লগ পাম বাই বাই